নমস্কাৰ মোৰ চেনেল টেক্স ৱৰ্ল্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে হয়তো নিজৰ চাদৰখনৰ দহি গুঠিবলৈ বেলেগক দিয়ে, কিন্তু আজি মই আপোনালোকক একেবাৰে সহজ পদ্ধতিত দহি কেনেকৈ গুঠে সেয়া দেখাম। আপোনালোকে যদি নিজে দহি গুঠিব বিচাৰে তেন্তে এইটো ভিডিঅ' আপোনালোকৰ বাবে। পোনপ্ৰথমতে আমাক দহি গুঠিবলৈ লাগিব এনেকুৱা পাত সূতাখিনি যাতে আমাৰ গুঠিবলৈ সুবিধা হয় সেইকাৰণে মই এনেকুৱা কৰি লৈছোঁ। আৰু লাগিব আমাক এটা বেজি লগতে সূতা। আৰু লাগিব এনেকুৱা মণি লগতে এখন কেঞ্চি। মই এনেকুৱা পেকেট কিনি আনিছোঁ।